কিন্তু মোৰ তাতে মাছ বজা নাই, তেওঁ তাতে মাছ বুজছি। কিন্তু সেই চেপাৰ ওপৰত গু দেখা পাই চেপাটো একদম পুৰা হেৰি কৰি মাছ চাছ চোৱা নাই, পুৰ হু বুলি দাঙি দি পেলাই চেপাটো সি আঞ্জা চাইছে। মোৰ চেপা আনিলোঁ, মোৰ তাতে নাই, তেওঁ তাতে মাছ বুজছি। আহি পেলাই ঘৰত আহি পেলাই এই মালভোগ কলথক দেখি চাই পেলাই কৈছি, এ প্ৰভু গৰখীয়া গোপাল, এই মালভোগ কলথক মই ষ্টেচনত নিব গৈছোঁ, নেনাওঁ, মই তোমাৰ নামত দিম। কুনি হাকছি মোৰ চেপাৰ ওপৰত তাক দেখুৱা প্ৰভু। তেওঁ মানস কলে সেইটো কৰাৰ পিছত বিধিৰ বিভাগ তেওঁ কলথোক পালিলাক, কলথোক পকলাক, পকা কলথোক। কিন্তু কাণ পাতি নিবাকলৈকে মোকেই মাতছি বন্ধু, বন্ধুৰ খাতিৰত মোকেই মাতছি। মই নিলোঁ, মই নি মালিক থানত কলথোক দিলোঁ, গৃহস্থ সেৱা কৰিলাক আৰু বন্ধু বন্ধুকো মাতিলে বোলে সেৱা কৰা, বন্ধু সেৱা কৰিলোঁ, এওঁ সেৱা কৰিলাক গৃহস্থই। সেৱা কৰাৰ পিছত এই গৃহস্থই সেৱা কৰিলাক কেন কৰি, যে প্ৰভু গৰখীয়া গোপাল মোৰ চেপাৰ ওপৰত কুনি হাকছি তাক দেখুৱা। কিন্তু বন্ধুজনীটো হাকছি, সেই বন্ধুই কেনেকৈ সেৱা কৰিব, হে গৰখীয়া গোপাল মই হাগা কাৰণেহে তুমি এই কলথোক পালা। যদি মই তেওঁক চেপাৰ ওপৰত নাহাগিলোঁ হয় ডাইৰেক্ট ষ্টেচন কলথোক পালা হৈ, তুমি কলথোক নাপলা হৈ, গতিকে মোৰ কাৰণেই তুমি কলথোক পালা। ঈশ্বৰ কাক চাব, ঈশ্বৰে কাক চাব বিবেচনা কৰা।